এটা দুর্ভগীয়া পরিয়াল। পরিয়ালটো ইমানেই দুর্ভগীয়া যে দুবেলা দুমুঠি যোগাৰ কৰিব নোৱাৰে। উত্তর পশ্চিম জৰহাটৰ উপকণ্ঠ গৰুমৰা গায়নবাড়ীৰ এও দেৱজিৎ বৰা। আনৰ ঘৰত দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া দেৱজিৎ প্ৰায় তিনি বছৰ পূৰ্বে দুৰ্ভাগ্যবশতঃ গছৰ পৰা পৰিছিল। দুয়োটা ভৰিতে আঘাত পোৱা দেৱজিতৰ জটিল অস্ত্রোপচাৰ হৈছিল যদিও দুয়োটা ভৰিয়ে হৈ পৰে বিকল। ৰাজাৰ ফ্ৰেকচাৰ হৈছিল, তাৰপিছত মোৰ ভৰিকেইটা কাম নাইকিয়া হৈ গ'ল। ডাক্তৰে কৈছিল ছমাহ বছৰ লাগিব বুলি, তাৰপিছত অপাৰেশ্যন কৰাৰ পাছত ছমাহ বছৰ চালোঁ, কিন্তু নহ'ল ঠিক। অপাৰেশ্যন হৈছিলে? অপাৰেশ্যন হৈছিল। এতিয়া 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 কি ক'ব চৰকাৰলৈ? চৰকাৰৰ পৰা মই একো সুবিধা পোৱা নাই, একো দিয়া নাই। আনৰ ঘৰত খুজি মাগি দেৱজিতৰ পত্নীয়ে আৰু নোৱাৰা হৈছে। আৰু কিমান দিন চৰকাৰী সাহায্যৰ নামত ফুটা কৰি এটাও নোপোৱা এই পৰিয়ালটোক চৰকাৰী সাহায্যই ঢুকি পাবনে? মানে মই খুজি মাগিয়ে এতিয়া চলাইছোঁ, কিন্তু মই মানুহজনক এৰি থৈ যাব নোৱাৰোঁ। চিকিৎসা কোনো মানে কৰিবলৈও যাব নোৱাৰোঁ, ঘৰত এৰি থৈ যাব নোৱাৰোঁ, হগা মোটা বিচনাতে কৰিব লাগে। সেইটো কাৰণে মানে চৰকাৰক মই অনুৰোধ কৰিছোঁ যে মোক চকু মেলি চাওক, অকণমান সহায় সহযোগ কৰক। এতিয়ালৈকে কোনো ধৰণৰ চৰকাৰে মোক সহায় কৰা নাই। বাৰম্বাৰ আবেদন নিবেদন কৰাৰ পিছতো চৰকাৰ কিম্বা প্ৰশাসনে গুৰুত্ব নিদিয়াৰ অভিযোগ পৰিয়ালটোৰ। 11 মাহৰ পিছত দাখিল কৰা আবেদন ঘূৰাই দিয়াৰ অভিযোগ। পিছত এটা চহী কাৰণে 11 মাহৰ পিছত মোক কাগজখন ঘূৰাই দিলে। তাৰ আগতো কৈ আছে যে পইচা হৈ যাব, তহঁতৰ পইচা হৈ যাব, চিন্তা নকৰিবি তেনেকৈ বুলি কৈ আছে। তাৰপিছত মইতো কোনো ধৰণৰ চিনিও নাপাওঁ আৰু মই যাবও নোৱাৰোঁ। কোনোবা সুহৃদয়বান লোকে যদি দেৱজিতৰ চিকিৎসাৰ বাবে এধানমান সহায় আগবঢ়াব বিচাৰে, তেনেহ'লে অনুদান আগবঢ়াব পাৰে। অসম গ্ৰামীণ বিকাশ বেংক যোৰহাট শাখাৰ একাউণ্ট নম্বৰ 7203010080720027 নম্বৰত। আপোনাৰ অকণমান সহায়ে সুখৰ বন্যা বোৱাব পাৰে দুৰ্ভগীয়া পৰিয়ালটোলৈ। দেৰগাঁৱৰ পৰা মানসজ্যোতি বৰাৰ সহযোগত দ্য নিউজ প্লাছ।